Delhi Pora hobo dokholor dikhe Aam Aadmi Party. Tibra protidondita majot agbarise Aam Aadmi Party. BJP aru apol tibra protidondita. BJP aru Aam Aadmi Party majot Delhi Pora nigom nirbachanot hoise tibra protidondita aru ei tibra protidondita ontot agbarise etia Aam Aadmi Party. বৰ্তমানলৈ আম আদমি পাৰ্টিয়ে প্ৰায় 135ৰ পৰা 140খন আসন লাভ কৰা দিশে আগবাঢ়িছে আনহাতে 100ৰ পৰা 105খন আসন লাভ কৰা দিশে আগবাঢ়িছে ভাৰতীয় জনতা পাৰ্টি সেই হিচাপত আম আদমি পাৰ্টিয়ে গঠন কৰিব দিল্লী পৌৰ নিগম উল্লেখযোগ্য যে 15 বছৰ ধৰি দিল্লী পৌৰ নিগমত শাসন কৰি আছে ভাৰতীয় জনতা পাৰ্টিয়ে 15 বছৰৰ পাছত পৌৰ নিগমৰ পৰা ক্ষমতাচ্যুত হ'ব বিজেপি By Pondo Bosor Murat, the Dili Poronicomor Prakamata Suto Huadika Agbarise, Hahokio, Pautios on the party. Pondo Bosor Pautios on the party, Horobo Poranasil, Ki Congress, Ki Aam Aadmi Party, Hokole Processed the Corisel Judio, Poronicom the Col Corisil, Pautios on the party. Kinto Eber Nirbasonot, Pautios on the party, Odika Hon Laf Corile, Aam Aadmi Party. Aam Aadmi Party, Obutaburva Hon Laf Cori, Dili Poronicom Gotonopine, Agbarise. কিন্তু এক্সিট পোল মতে নহল ফলাফল এক্সিট পোল হোমত দেখুৱা হৈছিল আম আদমি পাৰ্টিয়ে নিৰংকু সংখ্যা গৰিষ্ঠতা লাভ কৰিব বুলি কিন্তু নিৰংকু সংখ্যা গৰিষ্ঠতা লাভ কৰা নাই আম আদমি পাৰ্টিয়ে কিন্তু পৌৰ নিগম দখলৰ বাবে জিমান পৰিমাণৰ আখন লাগে হে আখন লাভ কৰিছে আম আদমি পাৰ্টিয়ে বহুকেইখন আখনত এতিয়াও ভাৰতীয় জনতা পাৰ্টি আৰু আম আদমি পাৰ্টিৰ মাজত তীব্ৰ প্ৰতিদ্বন্দ্বিতা চলি আছে ভোট গণনা চলি থকাৰ সময়তে বিজেপিৰ ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক বিএল সন্তোষে নিৰ্দেশ প্ৰদান কৰিছে বিজেপি নেতাক নিদলীয় আৰু কংগ্ৰেছৰ বিজয়ী হোৱা সদস্যসকলৰ সম্পৰ্কত থাকিবলৈ আহ্বান জনাইছে বিএল সন্তোষে যদি কেনেবাকৈ দুয়োটা দলৰ আসন সংখ্যা অচৰাচৰি হয় তেতিয়াহলে নিদলীয় আৰু কংগ্ৰেছৰ পাৰ্টিসকলে নিশ্চিত ভূমিকা গ্ৰহণ কৰিব কিন্তু এই মুহূৰ্তত যি নিৰ্বাচনী ফলাফল আহিছে সেই অনুসৰি আম আদমি পাৰ্টিয়ে দখল কৰিব দিল্লীৰ পৌৰ নিগম এবাৰ দিল্লী পৌৰ নিগমৰ নিৰ্বাচন অধিক আকৰ্ষণীয় হৈছিল নগৰাকীকৈ মুখ্যমন্ত্ৰীয়ে প্ৰচাৰ চলাইছিল দিল্লী পৌৰ নিগমৰ নিৰ্বাচনত বিজেপি আহিত প্ৰদেশসমূহৰ মুখ্যমন্ত্ৰীয়ে দিল্লী পৌৰ নিগমত বিজেপিৰ হৈ প্ৰচাৰ চলাইছিল অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মায়ো দিল্লীত গৈ প্ৰচাৰ চলাইছিল কিন্তু এই সকলোবোৰ প্ৰচাৰ যেন কামত নাহিল অৱশেষত আম আদমি পাৰ্টিয়ে গঠন কৰিব দিল্লীৰ পৌৰ নিগম অহাকালিও ভোট গণনা অনুষ্ঠিত হ'ব গুজৰাট আৰু হিমাচল প্ৰদেশৰ বিধানসভা নিৰ্বাচনত তাৰ আগে আগে দিল্লী পৌৰ নিগম দখলৰ দিশে আম আদমি পাৰ্টিৰ নেতা কৰ্মীসকলে ইয়াকে লৈ এতিয়া সন্তুষ্টি প্ৰকাশ কৰিছে দেখো অন্যান্য প্ৰান্তত বিজেপিয়ে ভাল ফল দেখুৱাই কিন্তু কেজৰিৱালৰ সন্মুখত থমকি ৰয় দিল্লীত সদায় থমকি ৰয় পুনৰবাৰ একেই হয় ঘটনা সংঘটিত হৈছে পুনৰবাৰ দিল্লীত অৰবিন্দ কেজৰিৱালে নিজৰ প্ৰভুত্ব প্ৰতিষ্ঠা কৰিবলৈ সক্ষম হৈছে 15 বছৰ ধৰি দিল্লী পৌৰ নিগমৰ দখল কৰি আহিছিল ভাৰতীয় জনতা পাৰ্টিয়ে কিন্তু এইবাৰ বিজেপিৰ হাতৰ পৰা পৌৰ নিগম কাঢ়ি লৈ গ'ল আম আদমি পাৰ্টিয়ে গঠন কৰিব দিল্লী নতুন পৌৰসভা আৰু এই পৌৰ নিগম গঠন কৰাৰ পাছত এটা কথা স্পষ্ট হৈ পৰিব দিল্লীত এতিয়াও অব্যাহত আছে অরবিন্দ কেজরিওয়ালৰ জাদু অরবিন্দ কেজরিওয়ালৰ জনপ্ৰিয়তা আম আদমি পাৰ্টিৰ যি জনপ্ৰিয়তা সেই জনপ্ৰিয়তা ম্লান পৰা নাই আৰু দিল্লীৰ মানুহে এতিয়াও প্ৰথম পচন্দৰ ব্যক্তি হিচাপে চিহ্নিত হৈছে অরবিন্দ কেজরিওয়াল কিয়নো বিজেপিৰ যিসকল নেতায়ে প্ৰচাৰ চলাইছিল বিজেপিৰ আঠগৰাকীকৈ মুখ্যমন্ত্ৰীয়ে প্ৰচাৰ চলাইছিল সেই প্ৰচাৰ দৰাচলতে অথলৈ গ'ল আৰু পুনৰবাৰ অরবিন্দ কেজরিওয়ালৰ নেতৃত্বাধীন আম আদমি পাৰ্টিয়ে দিল্লীত প্ৰভুত্ব দেখুৱাবলৈ সক্ষম হ'ল ধন্যবাদ চাই থাকিব প্ৰাগ নিউজ ডিজিটেল